স্পা কৰিব আহিলোঁ হোলীৰ বাবে আৰু বহুতে ভাবে যে হোলীত স্পা নকৰোঁ ফেচিয়েল নকৰোঁ হোলীৰ পিছত কৰিম কাৰণ মুখ লেতেৰা হ'ব মাথা লেতেৰা হ'ব তো সেইসকলক ক'ব বিচাৰিছোঁ যে যদিও আমি গুৱাহাটীৰ হয় আমাৰ ইয়াৰে উৎসৱটো অকণমান বেলেগ হয় যিহেতু আমাৰ দৌলগোবিন্দ মন্দিৰ আছে আমাৰ খুব ধুনীয়াকৈ হোলী পালন কৰা হয় তিনিদিনীয়া কাৰ্যসূচী হয়তো আপোনালোকে লং ভিডিঅ' পাব বহুত বেছি ভাল লগা এটা পৰিৱেশ হয় আমাৰ ইয়াত আৰু আমাৰ ইয়াতে সকলোৱে খুব ধুনীয়াকৈ সাজি কাচি ধুনীয়াজনী হৈহে থাকিব বিচাৰে আৰু আমাৰ ইয়াত হোলী অকল গাল দুখনত এনেকৈ দিব ফুট দিব বিশেষ তেনেকুৱা উৎপাত নকৰে আৰু একদম শেষৰটো দিনাখন যিসকলে ল'ব বিচাৰে তেওঁলোকে ধুনীয়াকৈ এনজয় কৰিব পাৰে হোলী খেলিব পাৰে যি খেলে বোকা খেলে কিবা খেলে কোনো প্ৰব্লেম নাই নিজৰ খুচিমতে খেলিব পাৰে কিন্তু জোৰ জবস্তি নাই সেয়েহে এয়া হোলী বুলি ধুনীয়াও হওঁ অকণমান আৰু চুলিখিনিও মানে বহুত বেছি ৰাফ হৈ গৈছে আৰু বৰো সময় নাই তাৰে মাজতে মোক অকণ সময় দিছে থেংক ইউ বৌ মুখখনো অকণমান কিবা যতন ল'ম বুলি ভাবিছোঁ কাৰণ ইমানেই জাৰ্ণি কৰোঁ মই মাহটোত নাথাকোঁ হয়তো গমেই পায় আপোনালোকে তো সেয়েহে অকণমান যতন লোৱাটো ভাল আৰু বৌকো আজি অকণমান কামোৰ দি কিনে বৌ যেনেকৈ সময় অকণ দিয়ক মোক বুলি ষ্টাৰ্ট কৰিছোঁ আৰু কৰি থাকোঁ তে বাই বাই